Breaking news, Mohanaguri Bokhistor Hat number Koila Depot Bhoyankar Agnikanda. Bodutik Tar Sigi Pora Folote Agnikandor Hutropad Hoy, Agnikandor Jagol Sotakoi Bahogriho. Hat number Koila Depot any Sohorot Hongurita Hoy, a Bhoyankar Agnikandor Kotona. Kothompi Pran Rukapuri Lakon Koila Boti Truck. তিনিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে জুই নিৰ্বাপনৰ বৰ্তমান চেষ্টা চলাই আছে ঘটনাস্থলীত উপস্থিত হৈছে বৰ্তমান বখিষ্ট আৰক্ষী আৰু ভিজুৱেলছ এই মুহূৰ্তত আমি আপোনালোকৰ বাবে আগবঢ়াইছো বখিষ্টৰ 7 নম্বৰ কয়লা ডিপোত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা বৈদ্যুতিক তাঁৰ ছিগি পৰাৰ ফলতে অগ্নিকাণ্ডৰ সূত্রপাত হয় অগ্নিকাণ্ডৰ জাগল সতাকৈ বাহগৃহ 7 নম্বৰ কয়লা ডিপোৰ এনি সহদত এই অগ্নিকাণ্ডৰ ঘটনা কথমপি ৰক্ষাপুৰিল এখন কয়লাভৰ্তি ট্ৰাক তিনিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে বৰ্তমান জুই নিৰ্বাপনৰ চেষ্টা চলাই আছে ঘটনাস্থলীত উপস্থিত হৈছে বৰ্তমান বখিষ্ট আৰক্ষী 7 নম্বৰ কয়লা ডিপোত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে এক্সক্লুসিভ দৃশ্য এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে দব দবকৈ জ্বলি উঠিছে সতাকৈ বাহগৃহ যাহ গল এই অগ্নিকাণ্ডত বৈদ্যুতিক তাঁৰ ছিগি পৰাৰ ফলতে এই ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা হৈছে আনহাতে কথমপি ৰক্ষাপুৰিল এখন কয়লাভৰ্তি ট্ৰাক তিনিখনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে বৰ্তমান জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে ঘটনাস্থলীত বখিষ্ট আৰক্ষী উপস্থিত হৈছে আৰু বিধ্বংসী অগ্নিকাণ্ডৰ অঞ্চলটো তীব্র আতংক বিৰাজ কৰিছে কোনো লোক হতাহত হৈছে নে নাই সেটা জানিব পৰা হোৱা নাই সতাকৈ বাহগৃহত জাহ গৈছে এই বিধ্বংসী অগ্নিকাণ্ডত এই অগ্নিকাণ্ডৰ কেউটিয়া তথ্য লাভ কৰিবলৈ যোগাযোগ স্থাপন কৰিছো আমাৰ সাংবাদিক উৎপল হালৰ সৈতে উৎপল জানিব বিচাৰিছো অগ্নিকাণ্ডৰ কেউটিয়া খবৰ হয় স্যার তো এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ আৰু এক ভয়ংকৰ দুৰ্ঘটনা হৈছে উচ্চ বিদ্যুৎ সম্পন্ন ক্ষমতা কৰিবা তাৰ ইতিমধ্যে খৰি পৰিছিল আৰু খৰি পৰাৰ পিছতে অগ্নিকাণ্ডৰ দাগ হৈছে সমগ্ৰ সতাকৈ বাহক গৈ আৰু মই কৈছো যে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সংঘটিত হৈছে এই ঘটনা এখন ট্ৰাক আছিলে মালবাহী তাত বিদ্যুৎ ক্ষমতা সম্পন্ন তার পশ্চিমি পড়েছিলে তার 3000 ভোল্টেজর আর সেই তার চিনি পড়ার লগে লগে বাহনখন জ্বলি উঠে যেহেতু আজি খুব রোদ আছে বাহিরত আর রোদ থাকা বাবে তাপমাত্রা গরম হয়ে থাকার বাবে বাহিরতে থাকা যেসব বাসগৃহ আছে বাসগৃহ ইতিমধ্যে সম্পূর্ণভাবে ভস্মীভূত হয়েছে আর ছটাকৈ বাসগৃহ যি আহ করার পিছত সেই বাসগৃহ উৎপল কোনো লোক হতাহত হয়েছে এই ভয়ঙ্কর অগ্নিকাণ্ডত হয় স্যার যেহেতু বিদ্যুতের তার চিনি পড়ার লগে লগে এই প্রথম ট্রাকখন জ্বলি গেছিল পলায়নৰ চেষ্টা কৰিছে আৰু ইতিমধ্যে তিনিখনকৈ অগ্নিনিৰ্বাপক বাহিনী আৰু বিদ্যুৎ অংশৰ লগত বিদ্যুৎ অংশ কৰিছে আৰু বিচ্ছিন্ন কৰি দিয়া হৈছে ইতিমধ্যে এতিয়া জুই সম্পূৰ্ণৰূপে নিৰ্বাপিত হৈছে নে নাই হয় স্যার জয়ন্ত ইতিমধ্যে জুই প্ৰায় সম্পূৰ্ণৰূপে নিৰ্বাপিত হোৱাৰ দিশে আগবাঢ়ি ধন্যবাদ উৎপল ধন্যবাদ জনাইছো আপোনাক শেহতীয়া তথ্য আপুনি আমাক জনোৱাৰ বাবে আৰু যৎপৰোনাস্তি চেষ্টা চলাই থকা হৈছে জুই সম্পূৰ্ণৰূপে নিৰ্বাপন কৰিবলৈ আৰু সম্পূৰ্ণকৈ জুই নিৰ্বাপন হোৱাৰ পথত বুলি ইতিমধ্যে আমাৰ সাংবাদিক উৎপল হালুৱে জনাইছে আৰু ছটাকৈ বাসগৃহ সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈছে এই অগ্নিকাণ্ডত ইতিমধ্যে সমগ্ৰ অঞ্চলটোত বিদ্যুৎ কৰ্তন কৰা হৈছে তিনিচুকীয়াত করোনার গণসংক্রমণ তিনিচুকীয়া আরক্ষী অধীক্ষকর কার্যালয়ের 5 গৰাকী কর্মচারী আক্রান্ত হয়েছে কোভিড-19 করোনাত আক্রান্ত হয়েছে তিনিচুকীয়া আরক্ষী অধীক্ষকর কার্যালয়ের জিতেন কোঁয়ার প্রদীপ কুমার বণিক অকন শইকীয়া উত্তম সোণোৱাল শিবি তিওয়ারী আক্রান্ত হয়েছে কোভিড-19 উল্লেখযোগ্য যে বর্তমানলৈকে তিনিচুকীয়াত 401 গৰাকী লোক আক্রান্ত হয়েছে কোভিড-19 তিনিচুকীয়াতো গণসংক্রমণৰ ধাৰা অব্যাহত আছে এইবাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ 5 গৰাকী কৰ্মচাৰী দেহত কোভিড পজিটিভ কৰোনাত আক্ৰান্ত হৈছে তিনিচুকীয়া আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ জিতেন কোঁৱৰ প্ৰদীপ কুমাৰ বণিক অকন শইকীয়া উত্তম সোণোৱাল শিবি তিৱাৰী আক্ৰান্ত হৈছে কোভিড-19